আমি দেখা পাইছোঁ এই চৰকাৰখন গঠন হোৱাৰ পিছতেই আমাৰ মানুহখিনিক, বিশেষকৈ মুছলমান মানুহখিনিক নিহা কৰাৰ যি ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰত আমি দীক্ষাৰ দিছোঁ, আমি গৰিহণা দিছোঁ, আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ, আপুনি যেনেকৈ কয় ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত অসমখন এখন ৰাজ্য কৰিব, উন্নত হিচাপে ৰাজ্য কৰিব, যদি আপুনি সঁচা অৰ্থত অসমখন উন্নত কৰিব বিচাৰে তেনেহ'লে আপুনি এনেকুৱা শীতকালীন অৱস্থাত এনে এটা জনগোষ্ঠীক নিহে কৰাৰ যি ষড়যন্ত্ৰ কৰিছে কোনো পৰ্যায়ে আপুনি সফল হ'ব নোৱাৰিব, অন্যথা আপুনি এই মানুহখিনিৰ অভিশাপ টানিছে, আপুনি অন্যায় কৰিছে, অত্যাচাৰ কৰিছে, আৰু বিশেষকৈ এই অসমত জানুৱাৰ জীৱ জন্তুৰ সন্মান আছে, জীৱ জন্তুৰ নিৰাপত্তা আছে, কিন্তু আমাৰ মুছলমান মানুহৰ নিৰাপত্তা নাই। আমি দেখা পাইছোঁ জীৱ জন্তুৰ নামত কোটি কোটি টকা ব্যয় খৰচ কৰি তেওঁলোকৰ নিৰাপত্তাৰ কাৰণে সুৰক্ষা দিয়ে, কিন্তু আমাৰ মুছলমান মানুহৰ কাৰণে কোনো ধৰণৰ সুৰক্ষা নাই, কোনো ধৰণৰ ছেফ নাই। যিসকল জেগাত আজিৰ দিনলৈকে উচ্ছেদ কৰিছে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে পুনৰ সংস্থান দিব বুলি, আজি কিমানখন ঠাইত আজিৰ দিনত পুনৰ সংস্থাপন দিছে। আজি গৰুখুটিত ছয় বিঘাকৈ মাটি দিয়াৰ কথা আছিলে, এক বিঘাকৈ সকলো মানুহে এতিয়ালৈকে মাটি পোৱা নাই, লামডিং উচ্ছেদ কৰিছে, লামডিং উচ্ছেদিত পৰিয়ালৰ অৱস্থা কি অসম চৰকাৰে কোনো ধৰণে মানৱীয় দৃষ্টিত তেওঁলোকে চোৱা নাই। বিভিন্ন ক্ষেত্ৰত বিভিন্ন সময়ত যি ধৰণেৰে উচ্ছেদ কৰিছে, এই উচ্ছেদত আমি দেখা পাইছোঁ অসমৰ শান্তি সম্প্ৰীতি বিনষ্ট কৰিব বিচাৰিছে। গতিকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীক আমি আহ্বান জনাইছোঁ, আজি যি ধৰণে বটদ্ৰৱা উচ্ছেদ কৰিছে, কালি উচ্ছেদ কৰিব আমি শুনা পাইছোঁ, এই পৰিয়াল কালিৰ দিনৰ পৰাই বা আজিৰ দিনৰ পৰাই যি অগৰি জীৱন যাপন কৰিব, সেই লোকৰ যিটো নৈতিক অধিকাৰ, নৈতিক দায়িত্ব, চৰকাৰৰ যিটো নৈতিক দায়িত্ব, এই দায়িত্ব যদি আমি চাব বিচাৰোঁ তেনেহ'লে এই মানুহখিনিক সুৰক্ষা দিয়াৰ সম্পূৰ্ণ দায়িত্ব এই চৰকাৰৰ আছে। আজি উচ্ছেদ কৰাৰ অধিকাৰ দায়িত্ব তেওঁলোকৰ চৰকাৰৰ আছে, আমি মানিছোঁ, কিন্তু সেই মানুহখিনিক সুৰক্ষা দিয়াৰ দায়িত্ব কাৰ চৰকাৰৰ আছে? যদি সেই মানুহখিনি প্ৰকৃত ভাৰতীয় নাগৰিক হয়, নিশ্চয় চৰকাৰৰ এই মানুহখিনি বহন কৰিব লাগিব, এই মানুহখিনি থকা খোৱা ব্যৱস্থা সা সুবিধাই চৰকাৰে দিব লাগিব। আমি আগৰ পৰাই দাবী জনাই আহিছোঁ, আমি বিভিন্ন সময়ত উচ্ছেদ কৰিছে, কিমানজন মানুহক সুৰক্ষা দিব পাৰিছে চৰকাৰে, কিমানজন মানুহৰ খবৰ ৰাখিছে, কোনো এটা পৰিয়াল, কোনো এটা বস্তি আজিৰ দিনলৈকে চৰকাৰে সুৰক্ষা দিব পৰা নাই। আমি দেখা পাইছোঁ এই চৰকাৰখন গঠন হোৱাৰ পিছতেই আমাৰ মানুহখিনিক, বিশেষকৈ মুছলমান মানুহখিনিক নিহা কৰাৰ যি ষড়যন্ত্ৰ, এই ষড়যন্ত্ৰত আমি দীক্ষাৰ দিছোঁ, আমি গৰিহণা দিছোঁ, আমি অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াক আমি আহ্বান জনাইছোঁ, আপুনি যেনেকৈ কয় ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যৰ ভিতৰত অসমখন এখন ৰাজ্য কৰিব, উন্নত হিচাপে ৰাজ্য কৰিব, যদি আপুনি সঁচা অৰ্থত অসমখন উন্নত কৰিব বিচাৰে তেনেহ'লে আপুনি এনেকুৱা শীতকালীন অৱস্থাত এনে এটা জনগোষ্ঠীক নিহে কৰাৰ যি ষড়যন্ত্ৰ কৰিছে কোনো পৰ্যায়ে আপুনি সফল হ'ব নোৱাৰিব, অন্যথা আপুনি এই মানুহখিনিৰ অভিশাপ টানিছে, আপুনি অন্যায় কৰিছে, অত্যাচাৰ কৰিছে, আৰু বিশেষকৈ এই অসমত জানুৱাৰ জীৱ জন্তুৰ সন্মান আছে, জীৱ জন্তুৰ নিৰাপত্তা আছে, কিন্তু আমাৰ মুছলমান মানুহৰ নিৰাপত্তা নাই। আমি দেখা পাইছোঁ জীৱ জন্তুৰ নামত কোটি কোটি টকা ব্যয় খৰচ কৰি তেওঁলোকৰ নিৰাপত্তাৰ কাৰণে সুৰক্ষা দিয়ে, কিন্তু আমাৰ মুছলমান মানুহৰ কাৰণে কোনো ধৰণৰ সুৰক্ষা নাই, কোনো ধৰণৰ ছেফ নাই। যিসকল জেগাত আজিৰ দিনলৈকে উচ্ছেদ কৰিছে তেওঁলোকে প্ৰতিশ্ৰুতি দিছিলে পুনৰ সংস্থান দিব বুলি, আজি কিমানখন ঠাইত আজিৰ দিনত পুনৰ সংস্থাপন দিছে? আজি গৰুখুটিত ছয় বিঘাকৈ মাটি দিয়াৰ কথা আছিলে, এক বিঘাকৈ সকলো মানুহে এতিয়ালৈকে মাটি পোৱা নাই, লামডিং উচ্ছেদ কৰিছে, লামডিং উচ্ছেদিত পৰিয়ালৰ অৱস্থা কি অসম চৰকাৰে কোনো ধৰণে মানৱীয় দৃষ্টিত তেওঁলোকে চোৱা নাই। বিভিন্ন ক্ষেত্ৰত বিভিন্ন সময়ত যি ধৰণেৰে উচ্ছেদ কৰিছে, এই উচ্ছেদত আমি দেখা পাইছোঁ অসমৰ শান্তি সম্প্ৰীতি বিনষ্ট কৰিব বিচাৰিছে। গতিকে অসমৰ মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীক আমি আহ্বান জনাইছোঁ, আজি যি ধৰণে বটদ্ৰৱা উচ্ছেদ কৰিছে, কালি উচ্ছেদ কৰিব আমি শুনা পাইছোঁ, এই পৰিয়াল কালিৰ দিনৰ পৰাই বা আজিৰ দিনৰ পৰাই যি অগৰি জীৱন যাপন কৰিব, সেই লোকৰ যিটো নৈতিক অধিকাৰ, নৈতিক দায়িত্ব, চৰকাৰৰ যিটো নৈতিক দায়িত্ব, এই দায়িত্ব যদি আমি চাব বিচাৰোঁ তেনেহ'লে এই মানুহখিনিক সুৰক্ষা দিয়াৰ সম্পূৰ্ণ দায়িত্ব এই চৰকাৰৰ আছে। আজি উচ্ছেদ কৰাৰ অধিকাৰ দায়িত্ব তেওঁলোকৰ চৰকাৰৰ আছে, আমি মানিছোঁ, কিন্তু সেই মানুহখিনিক সুৰক্ষা দিয়াৰ দায়িত্ব কাৰ চৰকাৰৰ আছে? যদি সেই মানুহখিনি প্ৰকৃত ভাৰতীয় নাগৰিক হয়, নিশ্চয় চৰকাৰৰ এই মানুহখিনি বহন কৰিব লাগিব, এই মানুহখিনি থকা খোৱা ব্যৱস্থা সা সুবিধাই চৰকাৰে দিব লাগিব। আমি আগৰ পৰাই দাবী জনাই আহিছোঁ, আমি বিভিন্ন সময়ত উচ্ছেদ কৰিছে, কিমানজন মানুহক সুৰক্ষা দিব পাৰিছে চৰকাৰে, কিমানজন মানুহৰ খবৰ ৰাখিছে, কোনো এটা পৰিয়াল, কোনো এটা বস্তি আজিৰ দিনলৈকে চৰকাৰে সুৰক্ষা দিব পৰা নাই।